fever, so get stuck today with me. গৰম দিন আহি পালে এতিয়া লগাম অলপমান এলোভেৰা জেল পুৰা ফেচ কভাৰ হোৱাকৈ ওপৰৰ পৰা তলে ধুনীয়াকৈ জলি জলি লগাই ল'ম এণ্ড দেন তাৰ ওপৰত এপ্লাই কৰিম মোৰ ফেভৰেট ছানস্ক্ৰীন এতিয়া ছানস্ক্ৰীনটো লগাই ল'ম দুইটা আঙুলি এনেকৈ টেপ টেপ কৰি গোটেই ফেচৰ পৰা নিজৰ ডিঙিটো কভাৰ কৰি ল'ম যিমান পাৰোঁ ছান প্ৰটেক্টেড থাকিবলৈ যত্ন কৰিব লাগিব এইবাৰ আকৌ আহিলে আকৌ মানে কি কৰিব লাগিব মোৰ চুলিখিনি ফুলি যায় যিহেতু আকৌ ধুনীয়াকৈ অলপমান য়েল'ভেৰা জেলখিনিয়ে ছেট কৰি ল'লোঁ বাৰু এতিয়ালৈকে ফাইনেল হোৱা নাই এতিয়া ধুনীয়াকৈ কুৰ্তা পিন্ধি ল'লোঁ বিকজ আজি কিবা এটা স্পেচিয়েল হ'বলৈ গৈ আছে বাৰু আগলৈ চাই থাকিলে গম পাব কিনো হয় ধুনীয়াকৈ ফুটটো লগাই লোৱাৰ পিছত এতিয়া মই গুড টু গ' বাট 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 এইখিনিতে আকৌ মোৰ বেগটো ল'ব লাগিব নহয় বেগত এতিয়া ল'ম মোৰ ইয়েৰফোন তাৰপিছত বস্তু পাহৰিবলৈতো আছেই মোৰ আকৌ এতিয়া ল'ম মই ঘড়ীটো ধুনীয়াকৈ পিন্ধি ল'ম হাতখনতো ঘড়ীটো চাই পিনি এতিয়া হাতখন সৰু সৰুৱে লাগিছে এগেইন ঘড়ীটো পিন্ধাৰ পিছত মই পাহৰি গৈছিলোঁ আৰু কিবা ল'বলগীয়া আছিলে আকৌ মনত পৰোঁতে হাঁহি উঠি গৈছিলে সেয়া চাওক আকৌ বাৰে বাৰে উলিয়াই লৈ বেগত চেইন খুলি মোৰ নিজৰ যিটো চচমা থোৱা বাকচ আছিলে সেইটো ভৰাই ল'লোঁ এগেইন পেঞ্চিল পাহৰিছিলোঁ পেঞ্চিলডালো ভৰাই ল'লোঁ আৰু মই এতিয়া নিজৰ ৰুমৰ তলাটো লগাবলৈ পাহৰি গ'লোঁ সেইকাৰণে এনে দৰ্জাখন মাৰি লৈ মোৰ ফেভৰেট চেণ্ডেলযোৰ বিকজ গৰম দিন আৰু হাতত মোৰ চাইকেলৰ চাবি যিটো নহ'লে নহয় সেইটো লৈ চাইকেলখন লৈ মই যাবলৈ ৰেডি এতিয়া চাইকেলখন লৈ ধুনীয়াকৈ মই গেটখনৰ ওচৰত পাই গ'লোঁ সেই দেখিলোঁ যে ইমান ধুনীয়াকৈ বতাহ বলি আছে অলপমান বতাহ হাৱা লৈ লৈ ধুনীয়াকৈ চাইকেল চলাই গাঁৱত যেনেকৈ টুলুং টুলুংকৈ চাইকেল চলাই যাওঁ তেনেকৈয়ে ওলাই গ'লোঁ ডিপাৰ্টমেণ্টলৈ বুলি দেখিছেনে ইমান ধুনীয়া লাগিছে পৰিৱেশটো বতাহজাকে একদম গাটো শীতল কৰি পেলালে এতিয়া ডিপাৰ্টমেণ্টলৈ যাওঁতে গেটখন পামগৈ ফুটব্ৰিজখন পাৰ হৈছোঁ যেতিয়া ধুনীয়াকৈ গেটখন পাৰ হৈ নিজৰ ডিপাৰ্টমেণ্টটো পাবলৈ বেছি সময় নালাগিব আৰু চ' ফাইনেলি আই হেভ ৰিচ মাই ডেষ্টিনেশ্যন হুইচ ইজ ইংলিছ ডিপাৰ্টমেণ্ট তাৰপৰা দেখিলোঁ যে দুজনী মানে ডিপাৰ্টমেণ্টৰ মুখতে ৰৈ পিনি কিবা চাই আছে তেতিয়া দেখিলোঁ যে কিবা এটাতো আছে মেমৰি কাৰণে আমাৰ আগত এটা ধুনীয়াকৈ মেমৰি লিংক বনাই থোৱাৰ আগতে ফটো গেলেৰী আছে আৰু এয়া ভাৰতী বাইদেউ নহ'লে আমাৰ ডিপাৰ্টমেণ্টটো কিন্তু আধৰুৱা হৈ যাব দেই আমাৰ গোটেই যিমানখিনি মেমৰিজ আছে চব ইয়াত আমাৰ কাৰণে সাঁচি থৈ গৈছে আৰু ৰ'ব এইফালে যে দেখিছে ওপৰৰ পৰা চাওকচোন চবকে কিমান হাঁহি উঠিছে পিছে মই কোনজনী বাৰু ধৰিব পাৰিলেনে আমাৰ এইটো হৈছে ডান্স গ্ৰুপ যিটো আমি ক্ৰিয়েটিভ গ্ৰুপ ডান্সত আমি ছেকেণ্ড পজিশ্যন পাইছিলোঁ তাৰপিছত মই আছিলোঁ যিহেতু যোৱা বছৰ পেৰেডৰ কাৰণে কমাণ্ডাৰৰ কাৰণে মই প্ৰিপেয়াৰ কৰি আছিলোঁ তাৰ ফটোও আছে এতিয়া আহি গ'ল মেইন পাৰ্ট গম পাইছেই চাগে কি কৰিবলৈ লৈছোঁ ধুনীয়াকৈ মই চুৰ্ণীখন লগাই ল'লোঁ নচাৰ আগতে আমি সকলোৱে এনেকৈ লগাই পাইছোঁ নিশ্চয় পিছফালে দেখিছেনে মোৰ লগৰখিনিয়ে প্ৰেক্টিছ আৰম্ভ কৰিলেই মই ধুনীয়াকৈ পানী খাই ফ্ৰেছ হৈ সকলোৰে লগত এনেই অলপমান ধেমালি কৰি আজি ৰিহাৰ্চেলৰ কাৰণে আহি গ'লোঁ সেয়া চাওক আমাৰ ডান্স কিহৰ কাৰণে ফেয়াৰৱেলৰ কাৰণে আমাৰ ছিনিয়ৰ্ছখিনিৰ কাৰণে সকলোৱে 24 মে'টো একদম নাপাহৰিব দেই পেট পূজা কৰাটো ইজ মেণ্ডেটৰী আমি ডান্সৰ মাজতে আমি অলপমান অৰ্ডাৰ কৰি খাই ল'লোঁ মই পিছে ৰোল খালোঁ আকৌ এয়া চাওক আমাৰ নাচনী বাইদেউকেইজনী নাচি আছে আৰু মই ক'ত জানেনে সেয়া মই মোৰ মানে টোপনিটো নহ'লে নহ'ব মই য'তেই জেগা পাওঁ ত'তে শুই দিওঁ সেইটো কাৰণে মোক অকল কুম্ভকৰ্ণ ভনীয়েক বুলিও কয় বাৰু জ'কছ এপাৰ্ট আমি বহুত প্ৰিপেৰেশ্যন কৰিলোঁ আজি আৰু ভাগৰ লাগিলে বহুত সেইকাৰণে আমি ডিপাৰ্টমেণ্টৰ পৰা ওলাই আহিলোঁ চ' ইটছ আৱাৰ পেকআপ টাইম এইটো হৈছে আমাৰ লাইব্ৰেৰী মই অলপমান কাম থকাৰ বাবে ছেমিনাৰৰ কিছুমান টপিক মানে মোৰ অলপমান লিখিব লগাও আছিল সেইকাৰণে আহি গ'লোঁ মোৰ ৰুমমেট
আৰু তাইৰ ফ্ৰেণ্ডছৰ লগত এতিয়া মই অলপমান টাইপিং কৰি লৈ আজিলৈ আৰু মই সামৰিলোঁ। তাৰপিছত মনত পৰিলে যে মোৰ দুখনমান কিতাপো ল'ব লগা আছে, সেইবাবে কিতাপখন ইছ্যু কৰি লৈ মই আকৌ নিজৰ ৰুমৰ কাৰণে ৰাওনা হ'লোঁ। আৰু চাই থাকক মই ৰুম গৈ পোৱাৰ পিছত সময় কিমান হ'বগৈ। এতিয়া আমি দুয়ো হাতেদি আমাৰ ৰুমলৈ গৈ আছোঁ আৰু এইফালে সকলোৱে চিনি পায়েই পি ভি চি এন পালেহি। আৰু সোমাওঁতে মোৰতো বহুত দেৰি হৈ গ'ল, দিনতে গৈছিলোঁ আৰু এতিয়া এয়া হ'ল ৰাতি। বাৰু আশা কৰোঁ সকলোৱে ভাল পালে। আজিলৈ আহিছোঁ দিয়ক, বাই।